নমস্কার বন্ধুসকল, মোর চ্যানেলৰ অন্য এটা ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছো। বন্ধুসকল, মই আজি এটা মাছৰ ৰেচিপি বনাবলৈ গৈ আছো, একদম সহজ। এতিয়া যিহেতু গৰম পৰিছে, গতিকে গৰমত মাছৰ টেঙা জোল এখন হ'লে ভাল লাগে দিয়কচোন। গতিকে আজি বনাম আমি মাছৰ ঔটেঙাৰ জোল। তাৰ কাৰণে এয়া মই মাছখিনি ধুনীয়াকৈ হালধি আৰু নিমখ সানি ল'লোঁ। গতিকে এতিয়া এইখিনি আমি ধুনীয়াকৈ ফ্ৰাই কৰিম। মাছখিনি সুন্দৰকৈ ফ্ৰাই হৈ আছে, মাছখিনি ধুনীয়াকৈ ৰঙচুৱাকৈ ভাজি লওঁ। ফ্ৰেণ্ডছ, আজি মই বছৰৰ প্ৰথমটো ঔটেঙা ৰান্ধিম। এই বছৰৰ প্ৰথমবাৰ ঔটেঙা খাম আমি। এয়া কোমলীয়া ঔটেঙা, গতিকে কোমলীয়া ঔটেঙা আপোনালোকে যেতিয়া ৰান্ধিব তেতিয়া আপোনালোকে এনেকৈ ভিতৰৰ এই পৰ্চনটো এৰাই ল'ব, তেতিয়া কেহা ভাৱটো নাথাকে। সকলোৱে জানে বাৰু, তথাপিও কৈ দিছোঁ এবাৰ। গতিকে এই কেহা ভাৱটো যাবৰ কাৰণে ভিতৰৰ অংশটো এৰাই ল'ব আপোনালোকে। গতিকে আমি বাকী অংশখিনিলৈ আগবাঢ়ো। আমি মাছ ভজাৰ তেলখিনিতে দি ল'ম কেইটামান জিৰা। জিৰাকেইটা সুন্দৰকৈ ফুটিবলৈ দিম। জিৰাকেইটা ফুটি পেলাই তাৰ পৰা এটা ধুনীয়া সুগন্ধ ওলাইছে। ইয়াৰ পিছত আমি দিম পিঁয়াজখিনি। মই একেবাৰে কম তেল ব্যৱহাৰ কৰিছোঁ, একেবাৰে কম তেলত ৰান্ধি খালেও কেতিয়াবা ভাল লাগে। গতিকে মই একদম খুব কম তেলতে ৰান্ধিবলৈ চেষ্টা কৰিছোঁ। আমাৰ পিঁয়াজ ৰঙচুৱাকৈ ভজা হৈ গৈছে। এতিয়া দিম জলকীয়াকেইটা, কাটি ৰখা 4-5টামান জলকীয়া। এতিয়া আমি দি ল'ম অকণমান হালধি, আধা চামুচমান হালধি দিছোঁ প্ৰয়োজন অনুসাৰে। তাৰপাছত দিম আমি আমাৰ ঔটেঙাকেইডোখৰ। এতিয়া আমি এড কৰিম পানী। পানী আমি 1 বাটিমান ইউজ কৰিছোঁ। চব্জিখন এতিয়া ঢাকোন মাৰি উতলিবলৈ দিম। ঔটেঙাকেইটুকুৰ ধুনীয়াকৈ সিজি যোৱালৈকে আমি ধুনীয়াকৈ উতলাই ল'ম। সেয়া তৰকাৰীখন সুন্দৰকৈ উতলি আছে। এতিয়া আমি দিম ইয়াতে খুন্দি ৰখা আদা নহৰু। আদা নহৰুখিনি দি আমি আৰু 5 মিনিটমান উতলাই ল'ম। পাঁচ মিনিটমান হৈ গ'ল। এতিয়া আমি দিম ভাজি ৰখা মাছখিনি। আমাৰ তৰকাৰীখন ৰেডি হৈ গ'ল। বন্ধুসকল, তৰকাৰীখন দেখিবলৈ যিমানে বেয়া, গৰমত খাবৰ কাৰণে সিমানেই টেষ্টি হয়। টেঙা অকণমান গৰমত হ'লে ভালেই লাগে দিয়কচোন। গতিকে মই তৰকাৰীখন কাঢ়ি লওঁ। গতিকে ফ্ৰেণ্ডছ, আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনে পালে জনাব। একবাৰ ৰান্ধি পেলাই খাব, তাৰপিছত জনাব কেনে পালে। ফ্ৰেণ্ডছ, আপোনালোকে মই বনোৱা ধৰণে এবাৰ ৰান্ধি খাব, কেনে পালে জনাব। লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব। আকৌ লগ পাম নতুন ভিডিঅ'লৈ। তেতিয়ালৈকে বাই বাই।